ফোনত ৰিল চাই কেতিয়া ৱাটাৰফল ফুৰিব নাযাব। আমি ভ্লগিং ষ্টাৰ্ট কৰোঁ। ভ্লগ কৰিবা অবভিয়াছলি। এতিয়া ওলাই আহিছোঁ যেতিয়া ভিডিঅ'টো বনামেই। পিছে আজি ভিডিঅ'টো দেখাম যে আমাৰ কপালখন কিমান বেয়া হ'ব পাৰে। লগতে আজি আমি ক'লে গৈছোঁ সেইটোও দেখাম। গাইজ আজি আমি আহিছোঁ টেঘেৰিয়া ফল। আমাৰ কপালখন ইমানেই বেয়া আছিল যে আমি যোৱা দিনাখন ৰ'দৰ পৰিৱৰ্তে বৰষুণ দিছিল আৰু পানীখিনিও আমি বিচৰা ধৰণে নাপালোঁ। কিন্তু ইমান দূৰ আহিছোঁ যেতিয়া পানীটো নামিমেই, গতিকে কাপোৰটো সলাই লৈছোঁ। 100 টকীয়া টি চাৰ্ট কিনো क्या फरक पड़ता है 100 रुपीस के टी शर्ट। পানীৰ কালাৰ দেখিয়ে গম পাইছোঁ যে টি চাৰ্টৰ কালাৰ আজি আমাৰ সলনি হৈ যাব। সেইকাৰণে 100 টকীয়া টি চাৰ্ট পিন্ধি গৈছোঁ। আমি বিচৰা ধৰণে না বতৰটো হ'ল না পানীখিনি, তথাপিও আমি বহুত এনজয় কৰিলোঁ। কাৰণ ফুৰিবলৈ যোৱা জেগাটুকুৰ মন পচন্দৰ নহ'ব পাৰে, কিন্তু যদি মানুহকেইটাৰ লগত ভাইব মিলে তেতিয়াহ'লে আপুনি জাৰ্ণিটো এনজয় কৰিব পাৰে। পিছে আমাৰ খানাৰ কথা কোৱা হওক, যিহেতু শাওণ মাহ চলি আছে, গতিকে মোৰ লগৰজনীয়ে পিঁয়াজ নহৰু এইবোৰ নাখায়। সেইকাৰণে আমি ঘৰতে বনাই নিছিলোঁ পনীৰ আৰু পোলাও। খানা পিছে টেষ্টি আছিলে। দিয়ক আজিলৈ ইমানেই আছিলে। লগ পাম নেক্সট ব্লগত। কিন্তু যোৱাৰ আগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব দেই।